হয় পুনৰ উত্তৰ গুৱাহাটীত বনৰীয়া মহৰ আতংক দেখা দিছে আৰু উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰত ইতিমধ্যে বনৰীয়া মহ এটা কেইবাদিনো ধৰণী ইয়াতে আহ আশ্ৰয় লৈ আছে আৰু এই মহটোৱে কিছুদিন পূৰ্বে এগৰাকী পথচাৰীক দৌলগোবিন্দ মন্দিৰৰ সন্মুখত আক্ৰমণ কৰিছিল আৰু তাৰ পিছতে মহটো আহি এই জাহনীৰ মাজত সোমাই আছে আৰু আজি পুৱা এজন আহ ইয়াৰ স্থানীয় লোকে প্ৰত্যক্ষ কৰে আৰু ইয়াৰ পিছতেই হোৱা দুৱা লাগে অঞ্চলটোত কিয়নো এই বনৰীয়া মহটো ইতিমধ্যেই অসুস্থ হৈছে জানিব পৰা মতে বন বিভাগৰ পৰা এই মহটো উত্তৰ গুৱাহাটীৰ মণিঞ্চৰ দেৱালৰ যি ফেঞ্চিং আছে সেই লোৰ ফেঞ্চিং আহ দেহত সোমাই গৈছে আৰু এতিয়াও দেহত সেই লোৰ ফেঞ্চিং সোমাই আছে যাৰ বাবে আহ মহটোৱে অসুস্থ হৈ আক্ৰমণাত্মক হৈ আছে আৰু উত্তৰ গুৱাহাটী বেজেৰা যি পথছোৱা সেই পথছোৱাৰ আহ গাতে এতিয়া এটা জাহনিত সোমাই আছে আৰু কিছু সময় পূৰ্বে আমি প্ৰত্যক্ষ কৰিছিলো এই মহটো আৰু এই মহটো যিহেতু আহ তেওঁ অসুস্থ হৈ আছে তেওঁ মহটোৰ গাত ইতিমধ্যে যি খলাবিদ্ধ হৈ আছে লোৰ ৰ'দ আচলতে ফেঞ্চিঙৰ সেই ৰদ খোলাবিদ্ধ হৈ থকাৰ কাৰণে বেছি আহ আচলতে আক্ৰমণাত্মক হৈছে আৰু বন বিভাগৰ লোক ইতিমধ্যে আহ ঘটনাস্থলীত উপস্থিত পৰাৰ পৰা আহ তীক্ষ্ণ নজৰ দি আছে যাতে পথচাৰী বা সাধাৰণ লোকক যাতে যিকোনো মুহূৰ্তত ক্ষতি কৰিব নোৱাৰে কিন্তু আহ তেওঁলোক যিহেতু আহ এতিয়াও অ বন বিভাগৰ লোক আচলতে নিৰস্ত ভাৱে আছে কোনো ধৰণৰ প্ৰত্যাহ্বান নচিব পৰাকে বা প্ৰত্যাহ্বানক ফেটা দিব পৰাকে তেওঁলোকৰ হাতত এতিয়ালৈকে কোনো সা সঁজুলিও নাই গতিকে তেওঁলোকে কেৱল ৰখীয়া হৈয়ে আছে গতিকে যিকোনো মুহূৰ্তত পথচাৰী বা সাধাৰণ লোকৰ ক্ষতি কৰিব পাৰে এটা আৱাসিক এলেকা কি ক'ব অলপ হয় হৈ আছে হয়তো হৈয়ে আছে কাৰণ ঘৰত সৰু চলি আছে সৰু ল'ৰা চলি আছে আৰু ৰাতিপুৱা মই ওলাই আহোতে দেখা পাইছো একেদিন আঠাইছ তাৰিখৰ পৰা পুৰা কণ্টিনিউ ইয়াতে আহিছে মহটো মানে সন্দেহত চাই আছিলোঁ আজি ৰাতিপুৱা পাঁচটা চাৰে পাঁচটামান বজাত মই আহি পেলাই দেখা পাইছোঁ যে মহটো মানে আহি আগলৈ ওলাই আহিছে আৰু মই ফৰেষ্টৰ মানুহক লগে লগে ফোন কৰিছোঁ আৰু ফোন কৰাৰ লগে লগে পঠাইছে কিন্তু অস্ত্ৰবিহীন মানুহ উন্নয়নৰ কি মানে যুদ্ধ কৰিব তেওঁলোকৰ লগত এনেকে এনে তেওঁলোকক চাই থকাৰ বাদে একো কৰিব নোৱাৰে বুলি মই ভাবো তাৰমানে সঁচাকৈ আচলতে এই লোকসকল আতংকিত হৈ আছে আতংকিত হ'বৰে কথা কাৰণ বন্য জন্তু বন্য জন্তুৱে যিকোনো মুহূৰ্তত ক্ষতি কৰিব পাৰে আৰু এই মুহূৰ্তত বন বিভাগৰ লোক আছে দাদা আচলতে আঘাতপ্ৰাপ্ত হৈছে কেনেকে এনে তাৰমানে ইয়াৰ মানুহক কোৱা মতে তাৰমানে কিবা ফেঞ্চিঙৰ ৰ'দ সোমাই যোৱা বুলি কৈছে কিন্তু সেইটো আমি দেখা নাই বা আমি মানে গম পোৱা নাই কিন্তু তেওঁ তেখেতসকলেহে কৈছে কিন্তু হয় নহয় এইটোৱে নাজানো কিন্তু মহটো বৰ্তমান ইয়াতে আমি দেখিছোঁ আমি বৰ্তমান ইয়াত ৰখীয়া হৈ আছো ইয়াৰে এজন পাব্লিকে তাৰমানে আমাক খবৰটো দিয়াৰ মুহূৰ্ততে আমি আহি আহিছোঁ আৰু বৰ্তমান ৰখীয়া হৈয়ে আছো আমি অনুৰোধ জনাম মাত্ৰ কেইগজমান আঁতৰত আচলতে বা মহটোৱে আশ্ৰয় লৈ আছে আৰু সেই জাহনিটো যিটো দেখা গৈছে ইয়াত আহ সেই জাহৰিটোত আচলতে লুকাই আছে কিছু সময় পূৰ্বে মহটোৱে এই পানীখিনি এতিয়া বিচৰণ কৰি আছিল আৰু এতিয়া বৰ্তমান আহ যি জংঘল আছে হাবি জংঘলৰ মাজলৈ সোমাই গৈছে আৰু আহ যিকোনো মুহূৰ্তত আচলতে যিহেতু এটা ব্যস্ততাপূৰ্ণ পথৰ কাষতে মহটোৱে আশ্ৰয় লৈ আছে গতিকে অঘটন ঘটাব পাৰে আৰু এই মহটো আচলতে আঘাতপ্ৰাপ্ত হোৱা বুলি আমি বন বিভাগৰ পৰা জানিব পাৰিছো আৰু সবিশেষ জানিম আহ এই মহটো কেনেদৰে আঘাতপ্ৰাপ্ত হৈছে নেকি বাৰু জাপ মাৰিছিল জাপ মাৰঘাতপ্ৰাপ্ত হৈছে তাত সোমাই থকা বুলি কয় জনসাধাৰণে কৈছে যে দুডাল ৰেলিং সোমাই আছে তাত এডাল বেন হৈ গৈছে দুডাল সোমাই আছে বুলি তেখেতসকলে আমাক জনাইছে কি কৰিব এই মুহূৰ্তত আমি এতিয়া ইয়াত পহৰাটো দি আছো আমি যেতিয়া আমাক ইনফৰ্মেশ্যন দিছো তেতিয়াৰ পৰা আহিছো আমি ৰাতি পাঁচটা ৰাতিপুৱা পাঁচটা বজাৰ পৰা আমি ইয়াত পহৰা দি আছো আৰু বৰ্তমান উৰ্ঘটন কৰ্তপক্ষক জনোৱা নাই নেকি এইটো ইয়াৰ পৰা যে আঁতৰাব লাগে বা কিবা ব্যৱস্থা এটা ল'ব লাগে আমি জনাইছো উৰ্ঘটন কৰ্তৃপক্ষক জনাইছো তেওঁলোকে ব্যৱস্থা লম বুলি কৈছে কি লয় ধন্যবাদ আৰু ইয়াৰ আছিল উত্তৰ গুৱাহাটীৰ দীঘেশ্বৰীবিধৰ বন বিভাগৰ লোকসকল আৰু তেওঁলোকে পৰে পৰা ইয়াত পঢ়া দি আছে যাতে সৰ্বসাধাৰণ লোকৰ হানি বিঘিনি নহয় আৰু এনেদৰে যিকোনো মুহূৰ্তত যদি অঘটন ঘটে আচলতে তাৰ বাবে কোন ডাঙৰ জগৰীয়া হ'ব সেই কথা এই মুহূৰ্তত স্পষ্ট নহয় কিন্তু এটা কথা যে এই মহটো যদি এনেধৰণে থাকে এটা অসুস্থ মহ যিকোনো মুহূৰ্তত সৰ্বসাধাৰণ লোকৰ আচলতে হানি বিঘিনি ঘটাব পাৰে